নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত। মই উৎপল দাস, চাওক আজিৰ সংবাদ। যোৰহাট জিলাৰ উপকণ্ঠৰ পশ্চিম যোৰহাট বিনয় চতকাই কাৰাটে একাডেমীৰ 80গৰাকী খেলুৱৈ ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হয় ৰঙীন বেল্ট। নিউজ নাৰেক ৰিপৰ্ট। যোৰহাট জিলাৰ উপকণ্ঠৰ পশ্চিম যোৰহাটৰ বিনয় চতকাই কাৰাটে একাডেমীৰ 80গৰাকী খেলুৱৈ ছাত্ৰ ছাত্ৰীক দেওবাৰে ৰঙীন বেল্ট প্ৰদান কৰা হয়। উল্লেখযোগ্য যে 46 নং চাৰিঙা গাঁও পঞ্চায়তৰ সভাকক্ষত আয়োজিত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলক বেল্টসমূহ প্ৰদান কৰে একাডেমীৰ মুখ্য প্ৰশিক্ষক সুৰেশ দত্তই। কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰা এই অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলে বেল্ট লাভ কৰি আনন্দিত হৈ পৰে। উল্লেখযোগ্য যে একাডেমীৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে বিগত সময়ত ব্লেক বেল্ট গ্ৰহণ কৰাৰ সমান্তৰালকৈ ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ সমৰ কলা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পদক লাভেৰে গৌৰৱ কৰি আনিবলৈ সক্ষম হয়। পশ্চিম যোৰহাটৰ ৱেষ্ট যোৰহাট বিনুৰীয় চতকাই কাৰাটে একাডেমীৰ আজি কালাৰ বেল্টৰ এক্সাম আছিলে আৰু সেই কালাৰ বেল্টৰ এক্সামত ৱেষ্ট যোৰহাট বিনুৰীয় চতকাই কাৰাটে একাডেমীৰ প্ৰায় 80জন ছাত্ৰ ছাত্ৰীয়ে আজি এই বেল্টৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিলে। তাৰ ভিতৰত আমি ছাত্ৰ ছাত্ৰীসকলক আমি পৰ্যায়ক্ৰমে বেল্টখিনি প্ৰদান কৰিলোঁ। আমাৰ এই কেৰাটে একাডেমীৰ বেলৰ ছিষ্টেমটো এনেকুৱা ধৰণৰ, প্ৰথমতে ছমাহত আহে য়েল্ল' বেল্ট, তাৰপিছত আহিলে অৰেঞ্জ বেল্ট, তাৰপিছত গ্ৰীণ বেল্ট, তাৰপিছত ব্লু বেল্ট, তাৰপিছত মেৰুণ বেল্ট, মেৰুণৰ পিছত ব্ৰাউন বেল্ট, আৰু ব্ৰাউন বেল্টলৈকে আমাৰ ইয়াত প্ৰদান কৰা হয়। ব্ৰাউন বেল্টৰ শেষত ব্লেক বেল্ট পায় আৰু সেই ব্লেক বেল্ট আমি আমাৰ গ্ৰেণ্ড মাষ্টৰ এছ শ্ৰীনিবাসন ছাৰৰ অধীনত আমি সেই ব্লেক বেল্ট প্ৰদান কৰা হয়। সেই ব্লেক বেল্ট আমাৰ বিনুৰীয় চতকাই কাৰাটে একাডেমীৰ মুখ্য কাৰ্যালয় আছে ছেকেণ্ডৰাবাদত, আৰু সেই ছেকেণ্ডৰাবাদতে আমাৰ ব্ৰাউন বেল্ট পোৱাৰ পিছত আমি ছাত্ৰ ছাত্ৰীসকলক তাত আমি ব্লেক বেল্ট প্ৰদান কৰোঁগৈ। আৰু এইখিনি বেল্ট আমি ইয়াতে ছমাহৰ যেতিয়া অনুশীলন হয়, ছমাহৰ অনুশীলনৰ শেষত ছাত্ৰ ছাত্ৰীসকলক বেল্ট আৰু চাৰ্টিফিকেট প্ৰদান কৰা হয়। আজি আমাৰ এই 46 নং চাৰিঙীয়া গাঁও পঞ্চায়তৰ প্ৰেক্ষাগৃহতে আজি পশ্চিম যোৰহাট বিনুৰীয় চতকাই কাৰাটে একাডেমীৰ বেল্ট প্ৰদান অনুষ্ঠান অনুষ্ঠিত হৈছিলে। আৰু তাতে প্ৰায় 80জন ছাত্ৰ ছাত্ৰী আজি এই অনুষ্ঠানত অংশগ্ৰহণ কৰিছিলে আৰু তেওঁলোকে পৰ্যায়ক্ৰমে কালাৰ বেল্ট পাবলৈ সক্ষম হৈছিলে। আৰু আমাৰ এই অনুষ্ঠান ভাগত কেইবাজনো গণ্য মান্য ব্যক্তি উপস্থিত থাকি তেখেতসকলে যথেষ্ট সাৰুৱা বক্তব্য আগবঢ়াইছিলে আৰু ছাত্ৰ ছাত্ৰীসকলক পঢ়া শুনাৰ লগতে এই খেলা ধূলাৰ দিশটোত আগবাঢ়ি যাবৰ কাৰণে উদগনিমূলক বক্তব্য প্ৰদান কৰি আমাক উৎসাহিত কৰিলে। আমি ভাবিছোঁ এনেদৰে আমি এই সম্পূৰ্ণ গাঁৱলীয়া তথা BPL ছাত্ৰ ছাত্ৰীসকলক যাতে আমি আগবঢ়াই নিব পাৰোঁ তাৰ বাবে আমি এই চেষ্টা অব্যাহত ৰাখিছোঁ। লগতে আমাৰ এই একাডেমীৰ পৰা অনাগত দিনত আমি যোৱা বছৰ আমি দিল্লী নেশ্যনেল খেলিবলৈ গৈছিলোঁ, এইবছৰ আমি গুৱাহাটী সৰুসজ্জা ইনড'ৰ ষ্টেডিয়ামত আছাম ষ্টেট কেৰাটে চেম্পিয়নশ্বিপ হৈছিলে আৰু সেই আছাম ষ্টেট কেৰাটে চেম্পিয়নশ্বিপত আমাৰ একাডেমীৰ কেইবাজন খেলুৱৈ যোৰহাট জিলাৰ পৰা খেলিবলৈ সুবিধা পাইছিলে আৰু তেখেতসকলে তাত যথেষ্ট পাৰদৰ্শিতা দেখুৱাই আমাৰ পশ্চিম যোৰহাটলৈ গৌৰৱ কঢ়িয়াই আনিলে। আমি ভাবিছোঁ আগন্তুক দিনবিলাকত
আমি ছাত্র ছাত্রীসকলক এনেদরে যাতে এই সমর কলা দিকটোত আগবহাই নিব পাৰো তাৰে আশা কৰিছো। সর্বশেষত মই এ ওয়েস্ট যোরহাট বিনুরিয় ছোটকাই কেরাতয় একাডেমির মুখ্য প্রশিক্ষক মই সুরেশ দত্ত, মই ব্ল্যাক বেল্ট ফোরদান। এই একাডেমিখনের যথেষ্টখিনি কষ্ট করে এই দুখিয়া ছাত্র ছাত্রীসকলক আগবহাই নি ন্যাশনেল পর্যায়ও পাইছোগে, গতি এই চেষ্টা আমার অব্যাহত রাখব তাকে কামনা করল। ধন্যবাদ। প্রশান্ত গাইনের রিপোর্ট, নিউজ নাও।